আজিলৈকে উত্তৰ বিভাগলৈ গ'লে বিচাৰি উত্তৰ বিভাগ নাপায়। কৈ দিব যে বাথৰুমত আছে, কৈ দিব বোলে টিনত আছে, বুজানে? এনেকৈ কৈ দিয়া আমাক আছে। ইংলেণ্ডৰ ৰাজকুমাৰ পত্নীৰ সান্নিধ্য পোৱা এইখন আদৰ্শ গাঁও, কিন্তু এতিয়াৰ দৃশ্য এয়া। দুহেজাৰ ষোল্ল চনৰ 13 এপ্ৰিল বহাগ বিহুৰ সময় কাজিৰঙা ভ্ৰমণৰ বাবে আহিছিল ইংলেণ্ডৰ ৰাজকুমাৰ উইল আৰু পত্নী কে। অতুল বৰাৰ সমষ্টি বোকাখাটৰ পানবাৰী আদৰ্শ গাঁৱৰ আতিথ্য গ্ৰহণ কৰিছিল উইল আৰু কেইটে। এতিয়াও গাঁওবাসীৰ মাজত সজীৱ হৈ আছে সেইসমূহ স্মৃতি। ফটোসমূহো সযতনে ৰাখিছে গাঁওবাসীয়ে। 2016 চনতে ইংলেণ্ডৰ ৰাজকুমাৰ আৰু পত্নীয়ে গাঁওবাসীৰ আতিথ্য লাভ কৰি প্ৰশংসাৰে উপচাই পেলোৱা পানবাৰী আদৰ্শ গাঁৱৰ ৰাস্তা ঘাটৰ দুৰৱস্থা এয়া। আজি উইল আৰু কেইটো আহিবলগীয়া নাই, সেয়েহে গাঁওখনৰ ৰাস্তা ঘাটৰ দুৰৱস্থা এয়া। কৃষিমন্ত্ৰী অতুল বৰাৰ গৃহ সমষ্টিৰ এখন গাঁও হৈও বৰাৰ 7 বছৰীয়া শাসনকালত উন্নয়নৰ মুখ নেদেখিলে আদৰ্শ গাঁওখনে। মিছা কথাৰ ভঁৰাল নেকি মন্ত্ৰী অতুল বৰা? প্ৰতিশ্ৰুতি দিওঁ, কিয় প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰে অতুল বৰাই? মুখৰ বক্তব্যতে উন্নয়নৰ গংগা বোৱাব খোজে অতুল বৰাই। অতুল বৰাক সাক্ষাতৰ বাবে যোৱা ভোটাৰ ৰাইজক হেনো হাঙ্গু পাঙ্গুৱে কয়, কৈ দিব যে বাথৰুমত আছে, কৈ দিব বোলে টিনত আছে, বুজানে? এনেকৈ কৈ দিয়া আমাক আছে। নামতহে যেন আদৰ্শ গাঁও, কামত পিছে আদৰ্শ গাঁৱৰ কোনো চিন চাবেই নাই গাঁওখনত। গাঁওখনৰ বাট পথৰ অৱস্থা দেখিলেই অনুমান হয় এই কথা, কিয়নো আদৰ্শ গাঁৱৰ মৰ্যাদা পোৱা গাঁওখনৰ এইসমূহ বিধ্বস্ত পথে বাৰুকৈয়ে জ্বলাকলা খুৱাইছে গাঁওখনৰ ৰাইজৰ লগতে স্কুল কলেজীয়া ছাত্ৰ ছাত্ৰী। বিধ্বস্ত পথৰ বাবেই গাঁওখনলৈ আহিব নোৱাৰে এম্বুলেঞ্চ। বাহন পাৰ হওঁতে কেনে জ্বলাকলা খাই তাৰ এক ডেমো পুনৰ এবাৰ দৰ্শক ৰাইজলৈ আগবঢ়ালোঁ। উল্লেখযোগ্য যে প্ৰায় 7 শতাধিক পৰিয়ালে বসবাস কৰা তথা প্ৰতিষ্ঠাৰ 50 বছৰৰো অধিক কাল গৰকা গাঁওখনৰ এইসমূহ সমস্যা সমাধানৰ বাবে নিৰ্বাচনৰ পূৰ্বে গাঁৱৰ নামঘৰত সেৱা লৈ প্ৰতিশ্ৰুতি দিছিল বোকাখাটৰ বিধায়ক তথা কৃষিমন্ত্ৰী অতুল বৰাই। পিছে কাৰ্যকালৰ 7টাকৈ বছৰ অতিক্ৰম কৰাৰ পাছতো গাঁওবাসীৰ সমস্যা সমাধান কৰিবলৈ আহৰি নোলাল মন্ত্ৰী অতুল বৰাৰ। সেয়েহে মন্ত্ৰীৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে গাঁওবাসীয়ে। মটৰ যাব নোৱাৰে আৰু বেমাৰী হ'লে মানে বিচনাতে মৰি গ'লেও ও আনজেত আহিব নোৱাৰে। ল'ৰা ছোৱালী স্কুল যাব নোৱাৰে, একদম বৰষুণত তিতি তিতি স্কুল যাবলৈ মেখেলা কাপোৰ কানি কচা কচা। হেমন্ত বিশ্ব সময়ত ভূত বিচাৰিলে ভূতো নিদিয়ে, বাপানি তুলবাকো নিদিওঁ। ভূতৰ সময়ত এই নামঘৰে নামঘৰে আহিব, ইটো দিম সিটো দিম বুলি কৈ পেলাই ভূত বিচাৰি একো নাই। ৰাস্তাটোহে আমাক লাগে ল'ৰা ছোৱালী যাবৰ কাৰণে। আমাৰ ল'ৰা ছোৱালী যাবলৈ ৰাস্তাটো হ'লে আমি ভূত দিম, নহ'লে ভূতো নিদিওঁ। এডোখৰ গাঁও আদৰ্শ গাঁৱৰ ৰাস্তা এনেকুৱা হয়নে? আদৰ্শ গাঁৱৰ ৰাস্তাটো এতিয়া গাড়ী মটৰ এতিয়া আপোনালোকে যাবলৈ ৰাস্তাটো কেনেকুৱা হৈছে? আমাৰ ৰাস্তাটোহে লাগে। তেতিয়া আহিব ভূত বিচাৰ ভূতৰ আগত আমাৰ ৰাস্তাটো বনাই দিয়ে, তেতিয়া আমি ভূত দিম, নহ'লে ভূত নিদিওঁ। 17 চনৰ পৰা আমি ইয়াত আছোঁ, কোনো বিধায়ক কোনো মানে আমাৰ নিজা মেম্বাৰেও আমাৰ ইয়াত প্ৰেচিডেণ্ট বছিলে পঞ্চায়তৰ, সবফালে ৰাস্তা ব্লক কিবা কৰি দিলে, আমাৰ পানবাৰীত এছৰ পৰা মাটি নাই। আৰু এনেকৈয়ে বেপাৰ বিজনেছ হাজিৰা কৰি আমাৰ ৰাইজে এই ধৰণে পৰি ধৰি খাই আছে আজি পৰ্যন্ত, বুজিছেনে নাই? সব জনোৱা হৈ আছে, কিন্তু আমাৰ প্ৰেচিডেণ্ট মেম্বাৰকেইটাই আমাৰ গণকত লগাই থাকে, কাৰণ তেখেতলোকে দেখুৱাই দিলে আমাৰ ৰাইজ যাব পাৰে। আমি ৰাইজে ক'তনো কোনো আছে আমিতো চিনিয়েই নাপাওঁ, পাওঁ জানো? নাই অহা। অতুল বৰা আজি কিমান বছৰ আমাৰ পৰা ভোট লৈ গ'ল, আজিলৈকে অতুল বৰা ঘৰলৈ গ'লে বিচাৰি অতুল বৰাক নাপায়। কৈ দিব যে বাথৰুমত আছে, কৈ দিব বোলে টিনত আছে, বুজিছেনে? এনেকৈ কৈ দিয়া আমাক আছে, মানে ৰাস্তা দিম, ঘৰ দিম, তেল দিম, চাউল দিম, ভাল ঘৰ বনাই দিম, ৰাস্তাক পকা কৰি দিম, এইবুলি কৈ ভোটটো ল'ব, যোনে হওক আৰু লৈ গুচি যাব। গৈ এতিয়া আমাৰ অৱস্থা আপুনি নিজে খোজকাঢ়ি আহিছে, দেখিছে যে কোন তেতিয়া আপুনি খোজকাঢ়ি যাব এতিয়া?
আপুনিয়ে কওকচোন, আপুনি যে জোতা পিন্ধি যাবনে, চেণ্ডেল পিন্ধি যাবনে, নাই চাইকেল এখনত কিবা কৰি যাব পাৰে নে খোজকাঢ়ি জংঘলত যাব নেকি, জোক পোকৰ জেগা আমাৰ জেগাটো, সেইকাৰণে আপোনালোকে ইয়াৰ পৰা লৈ যাওকচোন বাৰু এই ফটোখন লৈ গৈ দেখুৱাওক যে পানবাৰী ৰাস্তাটো কেনেকুৱা। আমিতো এনেকুৱা দেখি পেলাই আহিলোঁ আৰু তাতো দুই এজনে কৈছেই চাগে আপোনালোকক, সেইকাৰণে আপোনালোকে অনুৰোধ কৰিছোঁ আপোনালোকে গৈ তাত জনাই দিয়ক আৰু আমাৰ ৰাস্তাটো আপোনালোকে অকণমান সুবিধা এটা কৰি। এই ল'ৰা ছোৱালী স্কুললৈ যায় কেনেকৈ আজিকালি, আজি কেইটা বেমাৰী ইয়াত আছে, এখন গাড়ী আহিব নোৱাৰে, চাইকেলত বা হেৰিয়াত পিঠিত লৈ যাবলগীয়া হৈছে। এতিয়া কেনেকৈ আহে অনা নিয়া কৰে? আৰু আমাৰ প্ৰকাশটা আছে কি 2 কিলোমিটাৰ আঁতৰত। ইফালে শনিবাৰে গাঁওখনত উপস্থিত হয়গৈ সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থাৰ গোলাঘাট জিলা সমিতিৰ এটা দল। গাঁওখনৰ বিধ্বস্ত পথসমূহৰ বুজ লোৱাৰ লগতে বিধায়ক অতুল বৰাক তীব্ৰ সমালোচনা কৰি পথসমূহ নিৰ্মাণৰ বাবে এসপ্তাহৰ সময়সীমা বান্ধি দিলে সংগঠনটোৱে, অন্যথা প্ৰতিবাদৰ হুংকাৰ সংগঠনটোৰ নেতৃত্বৰ। উন্নয়ন হৈছে বুলি ঢাক ঢোল বজাই থকা চৰকাৰখনলৈ আমি অনুসূচিত জাতি ছাত্ৰ সন্থাই এটাই দাবী জনাইছোঁ যে আপোনালোকে এই ৰাস্তা পদূলিবিলাক গাঁৱে গাঁৱে গৈ পৰিদৰ্শন কৰক। আমি অনুসূচিত জাতিৰ লোকসকলে প্ৰতিবাদ নকৰোঁ বুলি এটাই কথা ওলাই থাকে, কাৰণ অনুসূচিত জাতিৰ লোকসকল সহজ সৰল বিনয়ী মানুহ। আমি আজি অনুসূচিত জাতি ছাত্ৰ সন্থাই গাঁওসমূহত গৈ পৰিদৰ্শন কৰি এটাই কথাই আমি অনুমান কৰিছোঁ যে অনুসূচিত জাতিৰ সমগ্ৰ এলেকাৰ ৰাস্তা পদূলিবিলাক এনেকুৱাই এটা অৱস্থা, এজাক বৰষুণ দিলেই মানুহ অহা যোৱা কৰিব নোৱাৰা এটা পৰিস্থিতি উৎপন্ন হয়। আমি অনুসূচিত জাতি ছাত্ৰ সন্থাই দাবী জনাইছোঁ যে এসপ্তাহৰ ভিতৰত এই ৰাস্তা পদূলিবিলাক অনুসূচিত জাতিৰ এই পানবাৰী আদৰ্শ গাঁৱৰ লগতে অনুসূচিত জাতিৰ বিভিন্ন গাঁওসমূহৰ ৰাস্তা পদূলিবিলাক যদি এসপ্তাহৰ ভিতৰত সুচল কৰি নতুলে আমি অনুসূচিত জাতি ছাত্ৰ সন্থাই তীব্ৰভাৱে গণতান্ত্ৰিক আন্দোলন কৰিবলৈ বাধ্য হ'ম। এই অঞ্চলটো আজি স্বাধীনতাৰ 75 বছৰ গৰকাৰ পিছতো একো উন্নয়ন নহ'ল। আজি আদৰ্শ গাঁও পান যিহেতু পানবাৰী নামৰ কাৰণে নামাকৰণ হ'ল, ইয়াত আহি চি এমে ফিটা কাটি থৈ গ'ল, মাত্ৰ 300 মিটাৰমান এটা শিৱলগৰ ৰাস্তা হ'ল। তাৰপিছত দেখিছে এম্বুলেঞ্চ নাহে, ৰাতি আমি মানুহ দাঙি দাঙি নিবলগীয়া হয়। গতিকে আমাৰ স্থানীয় বিধায়ক কৃষিমন্ত্ৰী অতুল বৰা, আমাৰ নিজৰ সমষ্টিৰ বিধায়ক, তেখেতৰ ঘৰলৈ ইয়াৰ পৰা খুব বেছি সময় 2-3 কিলোমিটাৰ ৰাস্তা, তেখেতে ইয়ালৈ আহে প্ৰত্যেকবাৰে, ৰাইজক আশ্বস্ত কৰে ৰাস্তাটো বনাই দিম, কিন্তু তেখেতে বনাই নিদিয়ে। গতিকে তেখেতলৈ আমি অনুসূচিত জাতি গোলাঘাট ছাত্ৰ সন্থাৰ তৰফৰ পৰা এক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ, অতি সোনকালে যাতে 24 লোকসভা নিৰ্বাচনৰ আগতে এই ৰাস্তাটো ঠিক কৰি দিয়ক। বোকাৰ মাজেৰে ৰাস্তা পদূলি মানুহ যাব নোৱাৰা উন্নয়ন হৈছে, য'ত নেকি মানুহ শিক্ষাৰ্থী স্কুললৈ যাব পৰা নাই, বিদ্যালয়লৈ যাব পৰা নাই, কলেজলৈ যাব পৰা নাই, আৰু বিভিন্ন ব্যৱসায় দিশত যোৱা মানুহ ব্যৱসায় কৰিবৰ কাৰণে গাড়ী মটৰলৈ যাব পৰা নাই, পৰিবলগীয়া হৈছে, এয়া উন্নয়ন হৈছে। বোকাৰ মাজত উন্নয়ন হৈছে, বোকাৰে লুতুৰি পুতুৰি হৈ হাজাৰতকৈ অধিক পানবাৰী যি অনুসূচিত ৰাইজ আছে, অনুসূচিত ৰাইজৰ উন্নয়নৰ ধাৰা বোকাৰে বৈ গৈছে। আৰু লগতে আৰু এটা কথা কৈ দিব বিচাৰিছোঁ যে আমি অনুসূচিত জাতি ছাত্ৰ সন্থাৰ এটা সজাতি দল, আজি প্ৰাণবাৰী গাঁওখনলৈ আহিছিলোঁ আমি বিশেষ সূত্ৰে গম পাই, আমি তথ্য অৱস্থাটো চাব আহিছিলোঁ, ৰাস্তা পদূলিবোৰ সমস্যাবোৰ ৰাইজৰ চাবলৈ আহিছিলোঁ, আৰু তাত আমি দেখা পাইছোঁ যে সমস্যা নহয় আচলতে, ইয়াত দুৰ্গতি। আৰু এনেধৰণৰ অনুসূচিত ৰাইজক সমস্যাৰ জৰ্জৰিত ঠেলি দিয়া, সমস্যালৈ ঠেলি দিয়া কেবিনেট মন্ত্ৰী, তেখেতে উন্নয়নৰ কথা কৈ থকা আৰু তেখেতৰ অন্ধভক্তসকলে উন্নয়নৰ কথা কৈ থকা সেই অতুল বৰা ডাঙৰীয়াক আমি আজি প্ৰাণবাৰী গাঁৱৰ পৰা এটা কথা সকীয়াই দিছোঁ যে আগন্তুক এসপ্তাহৰ ভিতৰত যদি প্ৰাণবাৰীৰ যে জৰাজীৰ্ণ ৰাস্তাবোৰ যদি সম্পূৰ্ণভাৱে সুচল হৈ নুঠে, যদি এই ৰাস্তাসমূহ ৰাইজ অহা যোৱা কৰিব পৰা, স্কুল বিদ্যালয়লৈ শিক্ষাৰ্থী আহিব পৰাকৈ যদি সুচল কৰি নুতুলে, তেতিয়াহ'লে আৰু 7 দিনৰ পাছত অনুসূচিত জাতি ছাত্ৰ সন্থাই পানবাৰী হাজাৰতকৈ অধিক অনুসূচিত ৰাইজক একত লৈ লগত লৈ কৈৱৰ্ত ৰাইজক লগত লৈ এক গণতান্ত্ৰিক আন্দোলন কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ব। এবাৰ নীৰৱে ভাবকচোন, বিদেশী পৰ্যটকক দেখুৱাবলৈ অনা গাঁওখনৰ বাৰিষা কালৰ ৰাস্তা ঘাটৰ দৃশ্য এয়া। যদিহে এপ্ৰিল মাহত ইংলেণ্ডৰ ৰাজকুমাৰ উইল আৰু পত্নী কেট নাহি ভৰ বাৰিষা অৰ্থাৎ আগষ্ট মাহত এই গাঁওখনলৈ আহিলেহেঁতেন, নিশ্চয় এই গাহৰি পুহিব পৰা বোকাময় পথছোৱা দেখি তেওঁলোকৰো চকু কপালত উঠিলেহেঁতেন। নতুবা মুখ্যমন্ত্ৰী কাজিৰঙালৈ যোৱাৰ আগদিনা যিদৰে লাচিতে গড় বন্ধা লেখিয়াকৈ ৰাষ্ট্ৰীয় ঘাইপথ শিল বালি পেলাই জোৰাটাপলি মাৰিছিল, তেনেকৈ জোৰাটাপলি মাৰিলেহেঁতেন এইসমূহ পথৰ। কিন্তু সাধাৰণ ৰাইজে বাৰম্বাৰ ৰাস্তা ঘাটৰ উন্নয়নৰ বাবে কাকতি মিনতি কৰি থাকিলেও হেনো কয়, কৈ দিব যে বাথৰুমত আছে, কৈ দিব বোলে টিনত আছে, কৈ দিব যে বাথৰুমত আছে, কৈ দিব বোলে টিনত আছে। এৰা হয় দিয়কচোন, গ্ৰাউণ্ডত উন্নয়ননো কিহৰ প্ৰয়োজন? নেতাৰ মুখখন আছে যিহেতু মুখেৰেই বোৱাই যাব উন্নয়নৰ গংগা। বোকাঘাটৰ পৰা উত্তম শৰ্মাৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।